বঙ্গাইগাঁও ভয়ঙ্কর ঘটনা, অটোর ওপর ভাঙি পড়ল প্রকাণ্ড বাস, সেটাতে যাত্রী এজনের মৃত্যু। মৃত্যু হয় চিরঞ্জন হরণে, আহত হয় ধ্রুব মেজ, বঙ্গাইগাঁও সামরিক চিকিৎসালয়ে ভর্তি। বঙ্গাইগাঁও উত্তর শালমৰা সংযোগী ৰাজ্যিক পথৰ উত্তৰ মাজগাঁৱত সংঘটিত হয় এই ভয়ংকৰ ঘটনা। অটোৰ নম্বৰ AS19C95A80। ঘটনাটো এনেকুৱা হৈছে, মানে মই পেচেঞ্জাৰ লৈ আহিছিলোঁ, বতাহ বৰষুণ পৰি আছিল আৰু মোৰ গাড়ীত দুজন পেচেঞ্জাৰ আছিল, মই চলাইছিলোঁ। তো গাড়ীখন ছাইডত থৈ পেলাই বতাহ বহুত আছে, তাহাঁতক ক'লোঁ বতাহ এৰিলে যাম, মই গাড়ী দোকানত গৈছিলোঁ। দোকানত যাওঁতে সেইখিনি টাইমতে বৰষুণো পৰিল, গাছডাল উঘৰি পিনে মোৰ টেম্পুতে পৰিছে, টেম্পুত পৰাৰ পিছত এজন আহত হৈছে আৰু এজন চাগে ডেডে হ'ল নেকি, এতিয়া ক'ব পৰা নাই মই। ইয়াতে হস্পিটেলটো পাৰ হৈ পেলাই দুজন পেচেঞ্জাৰ আছিল, এজনৰ বেয়াকৈ দুখ পাইছে, কিবা হৈছে এতিয়া ক'ব নোৱাৰোঁ, আৰু এজনটো আছে ভালে, হাতত দুখ পাইছে আৰু। আমি আহি আছিলোঁ অটোত, তাৰপিছত আহি হস্পিটেলটো পাৰ হৈছোঁ, গাছ এটা ডাঙৰ পৰি গ'ল টেম্পুতে, টেম্পুত পৰি পেলাই দুখ পালোঁ আৰু। আৰু দুজন আছিলোঁ আমি, পেচেঞ্জাৰ দুজন আছিলোঁ। এঘণ্টাৰ ওচৰৰ হ'ল নেকি, দুখ পাইছোঁ, হাতটো ভাঙিছে, গছ পৰি গৈছে, ডাঙৰ একটা গছ গাড়ীৰ ওপৰতে। মোৰ নাম ধ্ৰুৱ মেচ, ইয়াতে নৰ্থ মাছগাঁও। বৈতামাৰীৰ পৰা শশাংক জেবৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' আৰ ৱাই ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মঞ্জুৰী ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত, যোগাযোগৰ নম্বৰ 600-08-65482 আৰু 600-37-18097 আৰু 700-26-73905।